এয়া চাওক কি ধুনীয়া এটা স্পিকাৰ বনালোঁ আৰু এই ধুনীয়া স্পিকাৰটো এই গোটেই যিটো ছিষ্টেম আছে তাৰে এটা পাৰ্ট হ'বলৈ গৈ আছে চাওক এই যিটো ছিষ্টেম আছে ইয়াতে অলৰেডি 4টা স্পিকাৰ হৈয়ে গৈছে ইয়াৰ উপৰিও এই স্পিকাৰটো ক'ত লগাম মই আপোনালোকক জনাইছোঁ চাওক মোৰ ছেটআপ দুটা কেনেকৈ প্লেচমেণ্ট কৰা হৈছে চাওক পিছফালে টাৱাৰ স্পিকাৰ দুটা আছে আৰু সাবউফাৰ আছে তলত আৰু সন্মুখত মই যিখন টেবুলত বহি আছোঁ সন্মুখত আৰু দুটা ছেটেলাইট স্পিকাৰ আছে সো মেইন স্পিকাৰখিনিৰ প্লেচমেণ্ট হৈ গৈছে সো এনেকুৱা ধৰণৰ বহুত স্পিকাৰ বনাই মোৰ গোটেই এই ৰুমটোত প্লেচমেণ্ট কৰিম বিভিন্ন ঠাইত যাৰ ফলত মোৰ এই গোটেই ৰুমটোত এটা ধুনীয়া সাউণ্ড শুনিবলৈ পোৱা যাব তো অলপ এই ভিডিঅ'টোত আমি এই যিটো সৰু টিকুটমান স্পিকাৰ আছে এইটো বনাওঁ চাওক এই স্পিকাৰটো বনোৱাৰ কাৰণে এনেকুৱা ধৰণৰ এখন সৰু স্পিকাৰৰ প্ৰয়োজন হ'ব এটা এনেকুৱা মুখা প্ৰয়োজন হ'ব যিটো হাউজিং হ'ব আৰু এখন পাতল শ্বীট এখন চাওক পাতল এখন শ্বীট লৈছোঁ কাৰ্ডবৰ্ড তেনেকৈ আমি চাৰ্কেলটো বনাই লৈ আমি চিম্পলি ইয়াক কাটি ল'ম এই চাৰ্কেলটোত আমাৰ স্পিকাৰখন বহিব তো এনেকৈ কাটাৰৰ সহায়ত মই কাটি ল'লোঁ এণ্ড এতিয়া ইয়াক অকণমান ফিনিচিং কৰিব লাগিব চাওক স্পিকাৰখন ধুনীয়াকৈ বহি গৈছে ইয়াতে এনেকৈ লাগি যাব দেন ইয়াকে চেণ্ট পেপাৰৰ সহায়ত প্ৰথমতে আমি অলপ ফিনিচিং কৰি লওঁ ফিনিচিংটো মেইন তেতিয়াহে এনেকুৱা লাগিব যেন মাৰ্কেটৰ পৰা এটা প্ৰফেশ্যনেল স্পিকাৰ ক্ৰয় কৰি অনা হৈছে তো এতিয়া আমি চল্ডাৰিং কৰিম চল্ডাৰিং কৰাৰ কাৰণে এনেকুৱা ধৰণৰ এখন সৰু তাঁৰ মই ল'ম কানেকশ্যনৰ বাবে তো ধুনীয়াকৈ আমি কানেকশ্যন একেবাৰে ইজি জাষ্ট দুটাত ইয়াতে চাব পইণ্ট আছে প্লাছ মাইনাছ সো এনেকৈ চল্ডাৰিং কৰি দিলে হ'ল চল্ডাৰিং নাথাকিলে আপোনালোকে হাতেৰেও এনেকৈ লগাই দিব পাৰে যাতে আৰু ভালকৈ লগাব যাতে এইটো মিছ নহয় সো এনেকৈ চাওক গুলুৰ সহায়ত এইটো আমাৰ স্পিকাৰটো কানেক্ট কৰা হৈ গ'ল আৰু ইয়াতে এনেকৈ আমাৰ হাউজিংটোত আঠা লগাই দিয়া হ'ল ফেভিকুইড বহুত মজবুতকৈ লাগি যায় সো আমাৰ স্পিকাৰটো কমপ্লিট হৈয়ে গ'ল আপোনালোকে দেখা পাইছে কিন্তু ইয়াক ফিনিচিং কৰাৰ কাৰণে ইয়াক আমি এটা আৰু অকণমান কাম কৰিবলৈ গৈ আছোঁ যিটো কাম হ'ল ইয়াতে পুটিন লগাবলৈ গৈ আছোঁ চাওক ইয়াতে যিহেতু হাতেৰে বনোৱা তো একেবাৰে ফিনিচিং হোৱা নাই তো ক'ত অকণমান হ'লটো চাওক সৰু বা একেবাৰে পাৰফেক্ট হোৱা নাই তো যাৰ কাৰণে আমি এই পুটিনৰ সহায়ত আমি গোটেইখিনি পাৰফেক্ট কৰিম যাতে এয়াৰো লিকেজ নহয় এণ্ড দেখিবলৈও ধুনীয়া হয় এইখিনি কাম কৰাৰ পিছত আমি ফিনিচিং টাচেছ দিয়াৰ পিছত এনেকুৱা লাগিব যে বজাৰৰ পৰা স্পিকাৰটো কিনি অনা হৈছে বা এইটো মেচিনত বনোৱা তো এইখিনিয়ে হ'ল ইমান ধুনীয়াকৈ মই আপোনালোকক অতি সহজ পদ্ধতিতে এটা সৰু স্পিকাৰৰ বনাই দেখুৱালোঁ এনেকুৱা ধৰণৰ বহুতকেইটা বনাম মই তেতিয়াহে ধৰক এতিয়া স্পিকাৰ মই কিনিব পাৰোঁ কিন্তু নিজে বনোৱা যিহেতু মই গোটেই প্ৰজেক্টটো নিজে বনাইছোঁ আপোনালোকে আগৰ গম পায় এম্প্লিফায়াৰৰ পৰা আৰম্ভ কৰি যিমান আছে সাবউফাৰ টাৱাৰ স্পিকাৰ সকলোখিনি বনোৱা হৈছে চ' এই সৰু স্পিকাৰখিনিও মই বনাই ল'ম চাওক দেখাত কিমান ধুনীয়া হৈছে এতিয়া মই কানেকশ্যন কৰি লওঁ তো কেনেকুৱা লাগিছে ভিডিঅ'টো মোক কমেণ্ট কৰি জনাব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' অসমীয়াতে চোৱাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব বা ফ'ল' কৰি ৰাখিব